Hey, Nesto. এজন মানুহক এটা লেভেললৈকে উঠাই দিয়ে, তাক হেঁচি ঠেলি উঠাই দিয়ে আৰু নুঠিলে উঠিব লাগিব। আৰু যেতিয়া সেই মানুহজন উঠে ন ওপৰত, তাক যেনেকৈ নহয় নমাব চেষ্টা কৰে। এক নম্বৰটো এই ধুনীয়া জীৱনটো যেনেকুৱাকৈ দেখিছে সেনেকুৱা নহয়। মই আৰু মোৰ ৱাইফৰ লগত ফুৰিবলৈ গৈছিলোঁ, যেতিয়া বাছত আছিলোঁ দিল্লীৰ পৰা মই মানালী গৈছিলোঁ, তেতিয়া তেওঁলোকে মিছা দেখুৱাইছে বুলি আমি ক'ব বিচৰা নাই বা মিছাই হ'ব যে সেইটো নহয়। যেতিয়া ৰাছিয়া গৈছিলো, ৰাছিয়া যাওঁতে ফ্লাইটৰ খৰচ বাদ দি মই ৰাছিয়াত টোটেল মস্কোত আছো চাৰিদিন আৰু ৰাছিয়া মানে ছেইণ্ট পিটাৰ্ছবাৰ্গত আছো ছদিনমান। ইমান দিন যে থাকিলো মানে নিজে বনাই মেলি খাইছো, মাত্ৰ 13,000 টকা খৰচ হৈছে। একদম এটা হ'ল সাহসীয় লক্ষ্য বোলে মানুহে কেতিয়াও এক্সপিৰিয়েঞ্চ ল'ব ইচ্ছা নকৰে। মানুহক লাগে মেটেৰিয়েল বস্তু, মানুহক লাগে সোণা। কোৱা যায় যে গুপ্ত দান মহান দান, মনে মনে কৰিব লাগে, হয় নাই? আমি এখন হাতে যদি দিওঁ এইখনতে গম পাব নালাগে। মাৰবাহে গৈছো মই, কি বা প্ৰব্লেমটো কি নাজানো মানে। আপোনাৰ ঘৰত সুখ নাই, কিৰিৰ লগত বোম কাইজা কৰি থাকে, মায়ৰ লগত কাইজা কৰি থাকে, আপুনি সেইফালে আৰু বিশ্ব শান্তিৰ কথা ক'ব গৈছে।